নমস্কাৰ সকলোকে সুপ্ৰভাত জনায় ষ্টুডিঅ'ত মই ঋতু আৰু মই আপোনালোকক জনাম দৈনিক বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত প্ৰকাশ পোৱা শিৰোনাম হ'ব হাতত তুলি লৈছোঁ অসমীয়াৰ প্ৰতিদিন বাতৰি কাকতখন কিন্তু তাৰ পূৰ্বে জনাই দিওঁ আজি দেওবাৰ 14 মাৰ্চ আৰু 29 ফাগুন হাতত তুলি লৈছোঁ অসমীয়াৰ প্ৰতিদিন বাতৰি কাকতখন আৰু প্ৰতিদিন বাতৰি কাকতখনত প্ৰথমতে শিৰোনাম দখল কৰিছে যে মুক জ্বলাই লৈহে প্ৰৱেশ কৰিব পাৰিব কাৰ্যালয়ত আৰু অতুল কেশৱৰ স্বেচ্ছাচাৰিতাত বৃন্দাবন গোস্বামীৰ ৰুদ্ৰমূৰ্তি পৃথ্বীৰাজ ৰাভাক তেজপুৰ অগপ কাৰ্যালয় প্ৰৱেশত বাধা দলৰ প্ৰতিষ্ঠাপক আদৰ্শবাদী জ্যেষ্ঠ নেতাৰ আনহাতে আন এক শিৰোনাম আছে যে শৌচাগাৰ সাজিব নোৱাৰা কংগ্ৰেছে কিদৰে নিৰ্মাণ কৰিব কলেজ বিশ্ববিদ্যালয় আৰু মৰিয়নি শিৱসাগৰ চামগুৰিত নিৰ্বাচনী ৰণডংকা বজাই স্মৃতি ইৰাণী বিজেপি চৰকাৰে চাহ শ্ৰমিকৰ অভূতপূৰ্ব কল্যাণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ সভাত ৰাইজৰ হেৰেঙা উপস্থিতিক লৈ অস্বস্তিত বিজেপি আৰু বিৰোধীৰো চৰ্চা আন এক শিৰোনাম আছে যে অসমত জি এছ টিৰ লগতে এইচ বি এছ সোণোৱাল কৰ আৰোপ আৰু শিলচৰত গেৰাণ্টি যাত্ৰা বিশাল সমদল কৰি জিতেন্দ্ৰ সিঙে মন্তব্য কৰিছে যে শিলচৰত গেৰাণ্টি যাত্ৰা বিশাল সমদল কৰি জিতেন্দ্ৰ সিঙে মন্তব্য কৰিছে এনেদৰে যে অসমত জি এছ টিৰ লগতে এইচ বি এছ সোণোৱাল কৰ আৰোপ আৰু কংগ্ৰেছ শাসনলৈ আহিলে অৱসান ঘটোৱা হ'ব মাফিয়া ৰাজহৰ আন এক শিৰোনাম আছে যে ৰঞ্জিত দাসৰ প্ৰত্যাহ্বান জনাই মুখপাত্ৰ ফণী পাঠকৰ বিজেপি ত্যাগ পাটাচাৰকুছিত তৃণমূল কৰ্মীক অৱহেলাৰ অভিযোগ ৰাজ্যিক সভাপতিক সমৰ্থন জনোৱা বুলি দাবী কৰা 65টা সংগঠনৰ নাম ৰাজহুৱা কৰাৰ দাবী ইফালে গণিত পদাৰ্থ বিজ্ঞান অবিহনে ইঞ্জিনিয়াৰিঙত নামভৰ্তিত অনুমোদন এ আই চি টি ইৰ ঘোষণা আৰু সংসদীয় বোৰ্ডৰ বৈঠকত চূড়ান্ত হ'ল প্ৰাৰ্থী আজি ওলাব বিজেপিৰ তৃতীয়খন প্ৰাৰ্থীৰ তালিকা আৰু দিল্লীত ৰুদ্ধদাৰ বৈঠকত ৰাজ্যিক নেতৃত্বৰ পৰা নিৰ্বাচনী পৰিস্থিতিৰ বুজ ল'লে নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ আৰু জে পি নাড্ডাই আনহাতে বিজেপি ইউ পি পি এলৰ কেইবাগৰাকী এম চি এল এ আহিব বি পি এফলৈ কোকৰাঝাৰত হাগ্ৰামাৰ বিস্ফোৰণ আৰু তেওঁলোকক লৈ গঠন কৰিব পৰিষদীয় চৰকাৰ ইফালে কবি গল্পকাৰ ডক্টৰ অপূৰ্ব বৰাৰ পৰলোক প্ৰাপ্তি আৰু কেন্দ্ৰৰ চাকৰি পাবলৈ লাগিব চি আই টি আৰু এয়া আছিলে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে টিকটক কেন্দ্ৰ কৰি দলে দলে বিদ্ৰোহৰ জুই হাত এৰি পদুম পদুম নাপায় ধৰিছে হাত হোজাইত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব নাপায় বিজেপিৰ কাষ চাপিল ডাক্তৰ অৰ্ধেন্দু দে আৰু নগাঁৱত কংগ্ৰেছক চেলেঞ্জ দি নিৰ্দলীয় হ'ল ডাক্তৰ দুৰ্লভ চামুৱা আৰু সোণাইত এনামুল হকু নিৰ্দলীয় প্ৰাৰ্থী পাঠাৰকান্দিত বিদ্ৰোহ মণিলাল গোৱালাৰ আৰু ডিগবৈত টিকট নাপায় গৌতম ধনোৱাৰ আৰু শিৱসাগৰত কল্যাণ গগৈয়ে এৰিলে দল ইফালে শিলচৰত বিজেপিৰ টিকট বঞ্চিত দিলীপ পালে খেলিব নিৰ্দলীয়ভাৱে আৰু নিশাটোৰ ভিতৰতে বিজেপি এৰি কংগ্ৰেছলৈ থাপলি চুং ৰংহাঙৰ আৰু বিতুপন শইকীয়াৰ ইফালে গহপুৰৰ গোলাপ শইকীয়া হৈ পৰিল ৰিপুণ বৰাৰ অনুকট আনহাতে পৃথ্বীৰাজ ৰাভাৰ সন্মুখতে বৃন্দাবন গোস্বামীৰ বিস্ফোৰণ মুখ মাৰি জ্বলাই দিয়ক এনেদৰে অপমান কৰিব নালাগিছিল অতুল কেশৱে আৰু তেজপুৰৰ কাৰ্যালয় প্ৰৱেশত বাধা অগপ প্ৰাৰ্থীক অপমানৰ প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ বিজেপিৰ প্ৰতি মোৰ কোনো ক্ষোভ নাই বুলি কৈছে পৃথ্বীৰাজ ৰাভাই আনহাতে 19 সমষ্টিত বিজেপিৰ প্ৰাৰ্থী চূড়ান্ত দিছপুৰ পলাকবাৰীত নতুন মুখৰ সম্ভাৱনা তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থীৰ তালিকাক লৈ দিল্লীত গুৰুত্বপূৰ্ণ বৈঠক আৰু ইফালে আজি অসমত অমিত শ্বাহ ৰাজনাথ সিঙৰ বিশাল জনসভা বিশ্বনাথ মাৰ্ঘেৰিটা গহপুৰ দেৰগাঁও আৰু নাজিৰাত আজি বিশাল জনসভাক সম্বোধন কৰিব ৰাজনাথ সিং আৰু অমিত শ্বাহে আছে আৰুবোৰ গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম আন এক শিৰোনাম ইয়াত দখল কৰিছে স্থান দখল কৰিছে যে এলাগী হৈ পৰিল দুৰ্যোগৰ দিনত দল উদ্ধাৰকাৰী টিকট বাদেই ষ্টাৰ কেম্পেইনাৰতো স্থান নাপালে একালৰ জ্যেষ্ঠ কংগ্ৰেছ নেতাই তাৰকা প্ৰচাৰকৰ তালিকাত নাই ডাক্তৰ ভূমিধৰ বৰ্মন শৰদ বৰকটকী পৃথ্বী মাঝি টংক বাহাদুৰ ৰায় আৰু নূৰ জামাল চৰকাৰ আঁতৰাই ৰাখিলে সাংসদ আব্দুল খালেককো ইফালে তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশৰ পাছতে ঘটিব অঘটন নেতৃত্বৰ বিৰুদ্ধে বিদ্ৰোহৰ সম্ভাৱনা 20 জ্যেষ্ঠ নেতা সঘনে মিলিত হৈছে বৈঠকত
আৰু শৌচাগাৰী সাজিব নোৱাৰা কংগ্ৰেছে কেনেকৈ বনাব মহাবিদ্যালয় মৰিয়নি শিৱসাগৰ চামগুৰিত স্মৃতি ইৰাণীৰ প্ৰচাৰ কথাৰে নহয় কামেৰে পৰিচয় দিয়ে বিজেপি চৰকাৰে ইফালে বিশ্বনাথ জিলাৰ তিনি সমষ্টিত তেৰ প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব 4.89 লাখ ভোটাৰে গহপুৰত মূল যুঁজ হ'ব ৰিপুণ উৎপলৰ আৰু উন্নয়নৰ বাৰ্তাৰে বিশ্বনাথত প্ৰমোদৰ প্ৰচাৰ কংগ্ৰেছৰ বিদ্ৰোহে বিহালীত আউল লগাব বিবেক দাসৰ অংকত আৰু ড্ৰাগছৰ বেহাত জড়িত এছ বিৰ উপ পৰিদৰ্শক মুছাদিকৰ নামে বেনামে সম্পত্তিৰ পাহাৰ আৰু আনন্দ নগৰৰ বাসগৃহত অপৰাধ শাখাৰ অভিযান আন এক শিৰোনাম আছে যে ৰজনীকান্ত ৰবটৰ আৰ্হিত বিকশিত কৰিলে হিউমেইণ্ড আৰু মুম্বাইৰ কেন্দ্ৰীয় বিদ্যালয়ৰ শিক্ষক দিনেশ পেটেলৰ অন্যান্য উদ্ভাৱন আৰু এয়া আছিলে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু ইয়াৰ প্ৰথমতে শিৰোনাম দখল কৰিছে যে মোৰ দৃঢ় বিশ্বাস এইবাৰ আমাৰ আসন 100+ হ'ব আৰু মোগলৰ দৰে কংগ্ৰেছ এ আই ইউ ডি এফেও আমাৰ অস্তিত্ব বিপন্ন কৰিবলৈ লৈছে প্ৰাৰ্থী যিয়েই নহওক দলৰ নীতি অনুসৰিয়ে চলিব লাগিব আৰু মুখ্যমন্ত্ৰী হোৱাটো মোৰ এজেণ্ডা নহয় আছুতীয়া সাক্ষাতত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সন্মুখত প্ৰত্যাহ্বান একো নাই নতুন দলে কোনো প্ৰভাৱ পেলাব নোৱাৰে বি পি এফ ঘূৰি আহিব নেকি আজি এই বিষয়ে একো নকওঁ বিয়াৰ সুখবৰ কেতিয়া এতিয়া নিৰ্বাচনটো হওকচোন বাৰু আৰু এই মন্তব্য কৰিছে এক সাক্ষাৎকাৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বক্স হিচাপত আন এক শিৰোনাম আছে যে বিজেপিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত গুৱাহাটীয়ে সহ কেইবাটাও সমষ্টি প্ৰাৰ্থী সাল সলনিৰ সম্ভাৱনা ইফালে অসমৰ 60,000 কোটি নিদিলে কংগ্ৰেছ চৰকাৰে স্মৃতি ইৰাণীয়ে মন্তব্য কৰিছে অসমৰ হস্ততাঁত বয়ন শিল্পৰ কথা নকলে আৰু সবাতোকৈ ধনী প্ৰাৰ্থী চিৰাজুদ্দিনৰ হাতত আছে মাত্ৰ 16,000 টকা আন এক শিৰোনাম স্থান দখল কৰিছে ইয়াত যে অসমৰ অভিমুখে তাৰকা প্ৰচাৰকৰ দীঘলীয়া শাৰী আৰু এয়া আছিলে দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ আমাৰ অসম বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে তালিকা জেপত লৈ উভতিল সৰ্বা হিমন্ত আজি ঘোষণা দিছপুৰত জয়ন্ত পূব গুৱাহাটীত সিদ্ধাৰ্থ পশ্চিম গুৱাহাটীত ৰমেন ব্যাপক জল্পনা কল্পনাৰ অন্তত অৱশেষত চূড়ান্ত হ'ল অগপ বিজেপিৰ অন্তিমখন প্ৰাৰ্থীৰ তালিকা আৰু নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত অনুষ্ঠিত বিজেপিৰ সংসদীয় বৰ্ডে অন্তিম মোহৰ লগালে বিজেপিৰ 19জনীয়া শেষৰখন প্ৰাৰ্থীৰ তালিকাত আৰু শনিবাৰে নিশাৰ ভাগত বা দেওবাৰে এই প্ৰাৰ্থীৰ তালিকা আনুষ্ঠানিকভাৱে প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে অৰ্থাৎ আজি বিজেপিৰ তৃতীয়খন প্ৰাৰ্থীৰ তালিকা আনুষ্ঠানিকভাৱে প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অসম বিজেপিৰ নিৰ্বাচন প্ৰভাৰী কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰৰ সৈতে শনিবাৰৰ প্ৰায় গোটেই দিনটোৱে এখনৰ পিছত সিখন বৈঠকত বহি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস নেতাৰ সমন্বয়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আদিৰে ৰুদ্ধদেউৰ বৈঠক হ'ল শনিবাৰে দিল্লীত আৰু আজি বিজেপিৰ তৃতীয়খন প্ৰাৰ্থীৰ তালিকা ঘোষণা হোৱাৰ সম্ভাৱনা আছে আন এক শিৰোনাম ইয়াত আছে যে মাস্ক নিপিন্ধিলে নমাই দিয়া হ'ব বিমানৰ পৰা দেশত কভিডৰ সংক্ৰমণে অধিক ভয়াৱহ ৰূপ ধাৰণ কৰাত বিমানবন্দৰত কঠোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু বিমানবন্দৰৰ লগতে বিমানতো যাত্ৰীৰ মাস্ক বাধ্যতামূলক কৰা হৈছে কোনো যাত্ৰীয়ে নাকৰ তলতো যদি মাস্ক পৰিধান কৰে তেনেহ'লে আইনী ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা জাৰি কৰিছে অসামৰিক বিমান পৰিবহণ ডাইৰেক্টৰ জেনেৰেলে আৰু মাস্ক নিপিন্ধিলে এতিয়াৰ পৰা নমাই দিয়া হ'ব বিমানৰ পৰা ইফালে আমগুৰিত অগপ প্ৰাৰ্থীৰ গাড়ীত খুন্দা জুৰিয়াত নিৰ্দলীয়ক অপহৰণ ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী হিংসা দেখিবলৈ পোৱা গৈছে আমগুৰিত অগপ প্ৰাৰ্থীক গাড়ীত খুন্দা মাৰিলে আৰু ইফালে জুৰিয়াত নিৰ্দলীয়ক অপহৰণ বিহাৰ উত্তৰ প্ৰদেশৰ দৰে হিন্দী বলয়ৰ ৰাজ্যৰ কাইদাৰে এতিয়া অসমতো সুলভ হৈ পৰিছে হত্যা অপহৰণ ভয় ভীতি নিৰ্বাচনী কাৰ্যালয়ত লণ্ডভণ্ড চকী মেজ ভঙাৰ দৰে নিৰ্বাচনী হিংসা আৰু বৰডুমচাৰ বিজেপি কৰ্মী হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে ইফালে আজি নাজিৰা মাৰ্ঘেৰিটাত অমিত শ্বাহৰ প্ৰচাৰ দেওবাৰে পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আজি যিহেতু পুনৰ অসমলৈ আহিব অমিত শ্বাহ আৰু মাৰ্ঘেৰিটাত নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইফালে চিকিৎসাৰ ধন নাই কাগজ কলৰ বিষয়াৰ অকাল মৃত্যু
আৰু চিকিৎসাৰ বাবে ঠন নাই, কাগজ কলৰ কৰ্মচাৰী বিষয়াৰ অকাল মৃত্যু হ'ল। ইফালে অসমত কোভিডত পুনৰ এজনৰ মৃত্যু, 48 ঘণ্টাত ন্যায়াধীশসহ 35 জন পজিটিভ পোৱা গৈছে। আন এক শিৰোনাম আছে যে নতুন নীতিত বিতৰ্ক, পদাৰ্থবিদ্যা অংক নোহোৱাকৈ পঢ়িব পাৰিব ইঞ্জিনিয়াৰিং। ইঞ্জিনিয়াৰিঙৰ শিক্ষাৰ্থীসকলৰ বাবে ভাল খবৰ, আয়ুৰ্বেদিক চিকিৎসাৰ দ্বাৰা অস্ত্ৰোপচাৰৰ অনুমোদনেৰে চিকিৎসা বিজ্ঞানৰ সানমিহলি পাঠ্যক্ৰমৰ পৰিকল্পনাক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে এইবাৰ গণিত আৰু পদাৰ্থবিদ্যা অবিহনে ইঞ্জিনিয়াৰিঙৰ স্নাতক পাঠ্যক্ৰমৰ পৰিকল্পনা কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু ইফালে পিতা পুত্ৰ আৰু বোৱাৰী প্ৰাৰ্থী দীৰ্ঘ বিৰতিৰ পাছত বৰাক উপত্যকাৰ ৰাজনীতিত ৰয় পৰিয়ালক লৈ চৰ্চা লাভ কৰিছে। আৰু 3টা বেলেগ বেলেগ সমষ্টিত পিতা গৌতম ৰয়, পুত্ৰ ৰাহুল ৰয় আৰু বোৱাৰী ডেইজি ৰয়ে খেলিব বিধানসভাৰ নিৰ্বাচন। আৰু এয়া আছিলে আমাৰ অসম বাতৰি কাকতখনৰ শিৰোনাম। আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ, অসমীয়া খবৰ বাতৰি কাকতখন হাতত তুলি লৈছোঁ। আৰু ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে 30 জনীয়া ষ্টাৰ কেম্পেইনাৰৰ তালিকাত এজনো নাই নামনি অসমৰ। নামনি অসমত নেতাহীন কংগ্ৰেছ, সংকটত অক্সিজেন দিয়া কংগ্ৰেছত এলাগি সংখ্যালঘু আৰু বসতি প্ৰধান নামনিৰ প্ৰভাৱশালী প্ৰাক্তন মুখ্যমন্ত্ৰী ডাক্তৰ ভূমিধৰ বৰ্মন, সাংসদ খালেক আৰু বিধায়ক ৱাজেদ আলী। ইফালে বক্স হিচাপত প্ৰকাশ পাইছে যে উৎকণ্ঠাৰ অন্ত বিজেপিৰ তৃতীয়খন প্ৰাৰ্থীৰ তালিকা প্ৰকাশ, পূব গুৱাহাটী দিছপুৰ সমষ্টিক লৈ অব্যাহত জল্পনা কল্পনা। আৰু বিজেপি ইউ পি পি এলৰ একাধিক পাৰিষদে বিপিএফৰ সৈতে কৰিছে যোগাযোগ নিৰ্বাচনৰ পাছত নতুন পৰিষদ আৰু নিৰ্বাচনী বতৰত হাগ্ৰামাৰ বিস্ফোৰণ। আন এক শিৰোনাম আছে যে দলীয় কামত সময় নোপোৱা বৃন্দাবনৰ টিকট নাপাই উঠিছে খং, অতুল বৰা কেশৱ মহন্ত আহিলেহে প্ৰাৰ্থী পৃথ্বীৰাজক দলৰ কাৰ্যালয়ত প্ৰৱেশৰ অনুমতি দিয়াৰ হুংকাৰ। আৰু মৰিয়নি শিৱসাগৰ চামগুৰিত স্মৃতি ইৰাণীৰ চমক, হেজাৰ হেজাৰ সমৰ্থকক সম্বোধন কৰি স্মৃতিৰ কংগ্ৰেছক ক্ষুৰধাৰ সমালোচনা। আৰু কলিয়াবৰত কেশৱ মহন্তক বিপুল ভোটত জয়যুক্ত কৰিবলৈ আহ্বান জনালে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে। আন এক শিৰোনাম আছে ইয়াত যে কলাক্ষেত্ৰত মিয়া মিউজিয়াম লুঙিৰ দাবী কৰা চেয়াৰমানক কংগ্ৰেছে দিবনে টিকট, এক প্ৰশ্ন উত্থাপন কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনে। আনহাতে ৰাজনাথ নহয় আন কোনোবা আহিলেও বিজেপিয়ে গহপুৰবাসীৰ অন্তৰ জয় কৰিব নোৱাৰে, সমষ্টিত মটৰ চাইকেলত উঠি কংগ্ৰেছ সভাপতি ৰিপুণ বৰাৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ অভিযান। ইফালে বোকাঘাট কংগ্ৰেছত খহনীয়া, 72 ঘণ্টাত কংগ্ৰেছ অজাপৰ 2 সহস্ৰাধিকৰ অগপত যোগদান। আৰু মিত্ৰজোঁটৰ মুখ্য কাৰ্যালয়সহ 30টা কাৰ্যালয় মুকলি, সভাপতি অতুল বৰাৰ আৰু মোদীৰ আগমনক লৈ এতিয়া চলিছে ব্যাপক প্ৰস্তুতি। আৰু ক্ষমতাৰ ৰাগীত মাতাল ৰঞ্জিত দাস, ফণী পাঠকে মন্তব্য কৰিছে বিজেপিৰ মুখপাত্ৰ দল ত্যাগ ঘোষণা আৰু সোণোৱাল মুখ্যমন্ত্ৰী হ'লেহে বাচিব অসম। সত্যৰঞ্জন বৰাই মন্তব্য কৰিছে আজমলৰ ভুৱা ভিডিঅ' নিৰ্মাণকাৰীৰ বিচাৰ হ'লনে বুলি প্ৰশ্ন বিতৰ্কিত সত্যৰঞ্জন বৰাৰ। আনহাতে 27 মাৰ্চত ভাগ্য নিৰ্ণয় হ'ব 267 গৰাকী প্ৰাৰ্থীৰ। প্ৰথম পৰ্যায়ত 10 গৰাকী প্ৰাৰ্থীৰ মনোনয়ন নাকচ আৰু 18 গৰাকীৰ প্ৰত্যাহাৰ কৰা হৈছে মনোনয়ন পত্ৰ। আৰু এয়া আছিলে অসমীয়া খবৰ বাতৰি কাকতখনৰ শিৰোনাম। আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ, দ্য আছাম ট্ৰিবিউন বাতৰি কাকতখন হাতত তুলি লৈছোঁ। আৰু ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে বিজেপি ফাইনেলাইজেছ কেণ্ডিডেটছ ফৰ ৰিমেইনিং ছিটছ, কংগ্ৰেছ ডিড ন' ৱৰ্ক ফৰ ডেভেলপমেণ্ট স্মৃতি ইৰাণী, ইউনিয়ন মিনিষ্টাৰ এড্ৰেছেছ বিজেপি ৰেলিজ ইন মৰিয়নি শিৱসাগৰ, কংগ্ৰেছ প্লেনিং অল্টাৰনেটিভ ভিজন ফৰ আছাম ৰিপুণ বৰা, আনএমপ্লয়মেণ্ট CAA প্ৰাইচ ৰাইজ আছামিজ আইডেণ্টিটি টু বি মেজৰ পল প্লেংকছ, বিজেপি লিডাৰ্ছ কিলিং কণ্ডেমড শ্বাহ ৰেলিজ ইন ষ্টেট টুডে, অখিল হেজ 52 পুলিচ কেচেছ সোণোৱাল 8 প্লটছ, আছু টু ক্ৰিয়েট এৱাৰনেছ অন কোৰ ইছ্যুজ দীপাংক। আৰু এয়া আছিল আজিৰ বাতৰি কাকতৰ শিৰোনাম অনুষ্ঠান। আজিৰ বাবে বিদায় লৈছোঁ, বিভিন্ন খবৰৰ বাবে চাই থাকিব ঈশান নিউজ। ধন্যবাদ।